জিলা স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনৰ প্ৰতি ক্ষুব্ধ মৰাণৰ শিঙিৰজান চাহ বাগিচাৰ শ্ৰমিক। মৰাণৰ শিঙিৰজান চাহ বাগিচাৰ শ্ৰমিকসকল ক্ষুব্ধ হৈ পৰিছে চৰাইদেউ জিলাৰ স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনৰ প্ৰতি, কিয়নো শিঙিৰজান টেঙনি লাইনৰ এজন 60 বছৰীয়া প্ৰাক্তন শ্ৰমিকক কৰোণা হস্পিটেলৰ পৰা আনি আধা ৰাস্তাতে এৰি থৈ যোৱাত জিলা স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনৰ প্ৰতি ক্ষুব্ধ হৈ পৰে। উল্লেখ্য যে সুদাম চবৰ নামৰ 60 বছৰীয়া প্ৰাক্তন শ্ৰমিকৰ দেহত 28 জুলাই স্বাব টেষ্টৰ জৰিয়তে কৰোণা পজিটিভ পোৱাৰ পিছত 108 সেৱাৰ সহায়ত চৰাইদেউৰ ৰজাপুখুৰীস্থিত কোভিড হস্পিটেললৈ প্ৰেৰণ কৰিছিল। পিছত 31 জুলাইত লোকজনৰ দেহত কোভিড নিগেটিভ অহাত লোকজনক ঘৰলৈ লৈ সন্ধিয়া লৈ অনা হয় যদিও সুদাম চবৰ ঘৰৰ বা পৰিয়ালক নজনোৱাকৈ বটামৰা তিনিআলিত নমাই থৈ যায়। আনহাতে সন্ধিয়া স্থানীয় লোকে সুদাম চবৰ ঘৰলৈ খোজকাঢ়ি আহি থকা দেখা পাই সন্দেহৰ চকুৰে চোৱাৰ লগতে আতংকৰ সৃষ্টি হয় অঞ্চলটোত। পিছত স্থানীয় চিকিৎসকক খবৰ দিয়াত চিকিৎসকে নথি পত্ৰৰ লগতে চবৰক পৰীক্ষা নিৰীক্ষা কৰাত গম পায় যে তেখেতক কৰোণা নিগেটিভ অহাৰ বাবে কৰোণা হস্পিটেলৰ পৰা ৰিলিজ দিয়া হৈছে। ইয়াৰ পিছতে জিলা স্বাস্থ্য বিভাগ আৰু প্ৰশাসনৰ প্ৰতি জাঙোৰ খাই উঠে শিঙিৰজান চাহ বাগিচাৰ টেঙনি লাইনৰ বাসিন্দাসকল। আমাৰ শিঙিৰজান চাহ বাগিচাৰ বহিৰাজ্যৰ কোনো ভ্ৰমণ বৃত্তান্ত নথকা এজন শিঙিৰজান চাহ বাগিচাৰ এজন ব্যক্তি, তেখেতৰ সোণাৰীলৈ বিশেষ কাম এটা যোৱাৰ কাৰণে তেখেত আমাৰ বাগিচালৈ পুনৰ ঘূৰি অহাত তেখেতক আমাৰ স্বাস্থ্য বিভাগে স্বাব যোৱা 22 জুলাই তাৰিখে স্বাব টেষ্ট কৰাৰ পাছত তেখেতৰ যোৱা 28 জুলাই তাৰিখে তেখেতৰ ৰিজাল্ট পজিটিভ আহে বুলি আমি স্বাস্থ্য বিভাগে নিশ্চিত কৰে। আৰু পজিটিভ ৰিজাল্ট অহাৰ পাছত তেখেতক সোণাৰী কোভিড হস্পিটেললৈ স্বাস্থ্য বিভাগে লৈ যায়। আৰু স্বাস্থ্য বিভাগে তেখেতক কোভিড হস্পিটেললৈ লৈ যোৱাৰ পাছত যোৱা 28 তাৰিখে তেখেতক লৈ যোৱাৰ পাছত যোৱা ইংৰাজী 31 জুলাই তাৰিখে তেখেতক পুনৰাই আমি আমাৰ শিঙিৰজান চাহ বাগিচাৰ ৰাইজে একো গম নোপোৱাকৈ আৰু তেওঁলোকে কাকো খবৰ নিদিয়াকৈ ব্যক্তিজনক 31 জুলাই তাৰিখে ৰিলিজ দিয়া হয় বুলি আমি গম পাওঁ। আৰু তেখেতক স্বাস্থ্য বিভাগে আনি ঘৰত চমজাই নিদিয়াকৈ আধা বাটতে এৰি থৈ যায় বুলি অভিযোগ উঠে। আৰু আমি স্বাস্থ্য বিভাগক এটা কথা জানিব বিচাৰিছোঁ যে তেখেতক এৰি দিয়াৰ কাৰণে আমাৰ শিঙিৰজান চাহ বাগিচা তথা গোটেই অঞ্চলটোতে এক হোৱা দোৱা লাগে। আমি আমাৰ স্থানীয় ৰাইজে জানিব বিচাৰে যে তেখেতৰ আচলতে হৈছে কি, তেখেতক নেগেটিভে আহিলে নে তেখেত তাৰ পৰা পৰাই আহিলে, এই কথাটোক লৈ আমাৰ সমগ্ৰ অঞ্চলটোতে এক হোৱা দোৱাৰ পৰিৱেশৰ সৃষ্টি হয়। গতিকে আমি স্বাস্থ্য বিভাগৰ লগত যোগাযোগ কৰা তেখেতসকলে তেখেতক ৰিলিজ কৰি দিয়া বুলি নিশ্চিত হৈ তেখেতৰ দুদিনৰ পাছত পৰীক্ষা কৰাৰ পাছত তেখেতৰ ৰিজাল্ট নেগেটিভ আহে বুলি গম পাওঁ। গতিকে আমি স্বাস্থ্য বিভাগ আৰু প্ৰশাসনক আমি এই ক্ষেত্ৰত সজাগ আৰু সতৰ্কতা অৱলম্বন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। যিহেতু তেখেত পলাই তাৰ পৰা আগবাটতে এৰি থৈ অহাৰ কাৰণে আমাৰ শিঙিৰজান অঞ্চলটোতে যোৱা নিশা এক বিশৃংখল তথা উশৃংখল এক পৰিৱেশৰ সৃষ্টি হয়। গতিকে আমি জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগক পুনৰাই এনেধৰণৰ ঘটনা সংঘটিত নকৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আৰু তেখেতসকলে যাতে সতৰ্কতা অৱলম্বন কৰে তাৰ বাবে আমি স্থানীয় ৰাইজবাসীৰ হৈ আমি অনুৰোধ জনাইছোঁ। যোৱা ইংৰাজী 22 তাৰিখে আমাৰ শিঙিৰজান চাহ বাগিচাৰ আপাৰ টেঙনি লাইনৰ সুদন চবৰক স্বাব টেষ্টিং কৰা হয়। আৰু স্বাব টেষ্টিং কৰোৱাত তেখেতক ৰিপৰ্ট পজিটিভ আমাৰ 28 তাৰিখে আহে। তো পজিটিভ অহাৰ লগে লগে তেখেতক স্বাস্থ্য বিভাগে শিঙিৰজান বাগিচাৰ পৰা আমাৰ শিঙিৰজান হস্পিটেলৰ মেইন চিকিৎসকৰ সহায় সহযোগত তেখেতক মানে সোণাৰী লৈ যায়। আৰু সোণাৰীত তেখেতৰ মানে চিকিৎসা কৰে আৰু চিকিৎসা কৰি 31 তাৰিখে তেওঁক মানে আমাৰ শিঙিৰজান আনি ৰাস্তাত ক'ৰবাত এৰি দিয়ে। আমি ৰাইজে আচৰিত হৈছোঁ যে তেখেতক যেনেকুৱা ঘৰৰ পৰা লৈ গৈছিলে চিকিৎসা কৰাবলৈ, আজি শিঙিৰজান বাগানখনত তেখেতক স্বাস্থ্য বিভাগে ৰাস্তাত এৰি দিয়াৰ কাৰণে আমাৰ শিঙিৰজান সমগ্ৰ অঞ্চলটোত এটা উৎপত্তি সৃষ্টি হয়। যোৱা ইংৰাজী 28 তাৰিখে সেই ব্যক্তিজনে শিঙিৰজান কাষত লাগি থকা বৰুৱা তিনিআলিত ৰাতি প্ৰায় 8টামানত এৰি দিয়াত তেওঁ উভতি আমাৰ শিঙিৰজান বাগিচালৈ তেখেত যেতিয়া আহিলে, অহাৰ পাছত ৰাতি ৰাইজে তেখেতৰ প্ৰতি ঘৃণাভাৱ ৰাখি বহুত ডাঙৰ এটা হাই হুলস্থুলৰ পৰিৱেশ সৃষ্টি কৰে। এই পৰিৱেশ সৃষ্টি কৰাত আমি বাগিচা ইউনিয়নৰ সম্পাদক হিচাপে আমাৰ গাঁওৰক্ষী বাহিনী আমাৰ ওচৰ পাঁজৰ শিঙিৰজানৰ বিষয়ববীয়াসকল গৈ তাত আমি যিখন মানে হাই হুলস্থুল হৈছিলে ধুনীয়াকৈ দস্তুৰ মতে বুজালোঁ। আৰু বুজোৱাত তেখেতৰ স্থানীয় বাসিন্দাবিলাকে কৈছে
যে ইতিমধ্যে যেনে আমার সুদন সবর ব্যক্তিজনীর পজিটিভ রিজাল্ট পালে আহি ঘর পা তেখেতক চিকিৎসা করবে লৈ গৈছিলে। তেখেত তেনেকা আনি সেইজন ব্যক্তিক যদি ঘরের গৃহস্থক সমজাই দিলে হেতেন যে নহয় তোমাক তোমার রিপোর্ট নেগেটিভ ওলালে, গতি তুমি আজির পা হোম কোয়ারেন্টাইন থাকিবা 14 দিন, তেতিয়ালে রাইজে ভাল পালহেতেন। রাইজর এটাই প্রতিবাদ করেছে যে তেখেত ঘর নেরাকে রাস্তা তেড়ি দিলে, তেখেত পলাই আহিছে বা তেখেত এই যে মই এজনী মানে করোনা রোগী হই বলে যে মনত আঘাত পাই যদি নকরা কাম করবলে বাধ্য হলেতেন তেতিয়ালে জগরিয়াটো আমি রাইজে কাক কম। ইতিমধ্যে আমি এই আমার চৰাইদেউ জিলার যিজন আমার মেন মেডিকেল ইন্সপেক্টর আছে তেখেতক আমি দাবি জনাইছো, আমার চৰাইদেউ জিলার প্রশাসনক আমি দাবি জনাইছো যে তেখেত তোর নিচিনা আরো যাতে কোনো ব্যক্তি তেনেকা রোগী আক্রান্ত মানে মৃত্যুমুখলে না পঠিয়াই তার একটা উচিত তদন্ত লবলে কারণে আমি সমগ্র ইংরেজানবাসী রাইজে প্রতিবাদ করছো আর দাবি জানাইছো।